नमस्कार आंतरिक स्वागत जानाइछो आपोनालोक सकलके अखमिया शिक्षामूलक यूट्यूब चेनेल स्मार्टिन एसामल आपोनालोक सकले इतिमध्ये ज्ञात जे अहोम सरकारे एबछर भितरत 1 लाख नियुक्ति दिब सो एई विषय हिमंत विश्व शर्मा देवे विभिन्न समय मंतव्य करि आइछे आरु इयार कारणे एखन उच्च पर्यायर कमिटी गठन करि दिछे आरु हे कमिटीखने कोनटो विभागत किमान पद खाली आछे हेई विषये प्रतिटो डिपार्टमेन्टलै नोटिस पठाइछे आरु इतिमध्ये सकलोबिलाक काम आगबाढ़िछे बुलि आजि हिमंत विश्व शर्मा देवे संबादमेल जोगे जानिब दिए आरु खूब कम दिनर भितर दुइ एदिनर भितर 1 लाख चाकरिर कारणे एडभार्टाइजमेन्ट आहिब बुलि हिमंत विश्व शर्मा देवे जानिबलै दिए इतिमध्ये सन्मानीय मुख्यमंत्री डांगरिया देवे घोषणा करिछे जे सकलोबोर काम क्षिप्रतारे आगबाढ़िछे इतिमध्ये कोनटो डिपार्टमेन्टत किमान पोस्ट खाली आछे हेई विषये सकलोबोर रेडी होइछे खूब कम दिनर भितर दुइ एदिनर भितर एडभार्टाइजमेन्ट प्रकाश पाब बुलि हिमंत विश्व शर्मा डांगरिया देवे जानिब दिछे और विभिन्न चिंता चर्चा चलि आछे এই 1 লাখ নিযুক্তি প্রক্রিয়া কম্বাইন এক্সামৰ জৰিয়তে হোৱা যথেষ্টখিনি সম্ভাৱনা আছে সেই বিষয়ে আমি সময়ত গম পাম সো প্ৰতিটো ডিপাৰ্টমেণ্টৰ গ্ৰেড ওয়াইজ ৰিকুৱাৰমেণ্ট এক্সামিনেশ্যন সমূহ হ'ব মানে গ্ৰেড 3 ৰ কাৰণে এটা এক্সাম হ'ব গ্ৰেড 4 ৰ কাৰণে এটা এক্সাম হ'ব মানে কম্বাইন এক্সামৰ জৰিয়তে এই 1 লাখ নিযুক্তি দিয়া যথেষ্টখিনি সম্ভাৱনা আছে গতিকে ইয়াৰ কাৰণে আমি কি কি সিলেবাস কি কি পঢ়িব লাগিব সকলোবিলাক ভিডিঅ' বনোৱা আছে ডিসক্রিপশন বক্সত লিংক দিয়া থাকিব আপোনালোকে চাই ল'ব পাৰিব লগতে এইখন এখন এসাম হিষ্ট্ৰিৰ অবজেক্টিভ কিতাপ আহিছে যিখনত আপোনালোকৰ প্ৰি হিষ্ট্ৰিৰ পৰা মডাৰ্ণ হিষ্ট্ৰিলৈ সকলো ধৰণৰ এমচিকিউ কোৱেশ্চন ইয়াত ইনক্লুড কৰা হ'ব গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকৰ এসাম গভৰ্ণমেণ্টৰ কম্পিটিটিভ এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব কাৰণ এসাম হিষ্ট্ৰি অবিহনে আপোনালোকৰ এসাম গভৰ্ণমেণ্টৰ কোনো ধৰণৰ এক্সাম সম্ভৱ নহয় আপোনালোকৰ মিনিমাম 10-15 মাৰ্কছ এসাম হিষ্ট্ৰিৰ ওপৰত আপোনালোকৰ কুৱেশ্যন আহিবই গতিকে এইখন এখন আপোনালোকৰ খুব ভাল পিডিএফ গাইডবুক আহি আছে খুব সোনকালে আমি পাব্লিছ কৰিম যিমান সোনকালে আপোনাৰ আমি পাব্লিছ কৰিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে আপডেটসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব লগতে আমাৰ প্ৰাথমিক সঞ্চালকত প্ৰায় 19-20,000 পোষ্ট খালী হ'ব লগতে অসম পুলিচত 35,000 অধিক পদ খালী হ'ব বুলি ইতিমধ্যে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া দেৱে জানিবলৈ দিছে গতিকে দুই এদিনৰ ভিতৰত এডভাৰ্টাইজমেণ্ট